এবাৰ এজন ব্যক্তি এজন বন্ধুৰ ওচৰলৈ গ'ল। তেওঁৰ বন্ধুজন এজন ডক্টৰ আছিল। ডক্টৰ বন্ধুজনৰ ওচৰতে বহি ব্যক্তিজনে সুধিলে, বন্ধু, মোৰ মনত এটা প্ৰশ্ন আছিল। বহুতে ইয়াৰ উত্তৰ জানে আৰু বহুতেই নাজানে। তই যিহেতু ডক্টৰ, তই নিশ্চয় ক'ব পাৰিবি। তেতিয়া ডক্টৰজনে ক'লে, প্ৰথমতে প্ৰশ্নটোতো ক, কি প্ৰশ্ন? তই যেতিয়াই আহ তেতিয়াই কিবা নহয় কিবা এটা প্ৰশ্ন নিশ্চয় লৈ আহ। তেতিয়া ব্যক্তিজনে হাঁহিলে আৰু ক'লে, প্ৰশ্নটো হ'ল যে শিশুৱে জন্মৰ পিছতেই কিয় কান্দে? আৰু সেই কন্দা শুনিয়েই আমি গম পাওঁ যে কোনো মাতৃয়ে সন্তান প্ৰসৱ কৰিছে। তেতিয়া ডক্টৰজনে ক'লে, এই প্ৰশ্নটোৰ উত্তৰ সকলোৱে জানে আৰু মই ভাবোঁ তয়ো জান। তেতিয়া ব্যক্তিজনে ক'লে, নাই নাই, প্ৰায়ভাগেই নাজানে। এনেই কান্দে বুলি জানে? মই সঠিক উত্তৰটো জানিব বিচাৰিছোঁ। তেতিয়া ডক্টৰে ক'লে, চা, মই তোক ইয়াৰ দুটা উত্তৰ দিব পাৰোঁ, মেডিকেল ছায়েন্সৰ ফালৰ পৰা আৰু হিন্দু ধৰ্মৰ মান্যতাৰ ফালৰ পৰা। তেতিয়া ব্যক্তিজনে ক'লে, তই আকৌ কেতিয়াৰ পৰা ধৰ্মীয় গ্ৰন্থ পঢ়াত লাগিলি? ডক্টৰ হ'লো বুলি আমি কি ধৰ্মৰ কথা জানিব নোৱাৰোঁ নেকি? বিষ্ণু পুৰাণত উল্লেখ আছে যে সন্তানে জন্ম হৈয়ে কিয় কান্দে। কাৰণটো জানিলে তয়ো আচৰিত হৈ পৰিবি। তেতিয়া ব্যক্তিজনে ক'লে, কচোন ক, শুনিবলৈ বৰ মন গৈছে। তেতিয়া ডক্টৰজনে ক'লে, শুন তেতিয়াহ'লে। যেতিয়া জীৱ মৃত্যুলোকত জন্ম লয়, তেতিয়া সেই জীৱৰ স্মৃতি শূন্য হৈ থাকে। জীৱই তেতিয়া একো নাজানেও আৰু একো চিনিও নাপায়। সন্তান মাকৰ গৰ্ভৰ পৰা যেতিয়া বাহিৰলৈ ওলাই আহে, লগে লগে কন্দা আৰম্ভ কৰি দিয়ে। সি কিবা দুখত কান্দে নে তাৰ অন্য কিবা কাৰণ আছে, বহুতেই বুজি নাপায়। প্ৰিয় দৰ্শক, আপুনিও কেতিয়াবা ভাবি চাইছেনে যে সন্তানে জন্ম লোৱাৰ লগে লগে কিয় কান্দে বা কান্দিবলৈ আৰম্ভ কৰে? ইয়াৰ আঁৰত থকা সঠিক কাৰণটোনো কি? হিন্দু ধৰ্মৰ শাস্ত্ৰত উল্লেখ থকা মতে এটা পৌৰাণিক কথাক মান্যতা দিয়া হয়, যাৰ বিৱৰণ বিষ্ণু পুৰাণত পোৱা যায়। আন আন ধৰ্মগ্ৰন্থতো সন্তানে জন্ম হৈয়ে কন্দাৰ বিভিন্ন কাৰণ কোৱা হৈছে। কিন্তু সত্যনো কি? এইটো এটা এনেকুৱা প্ৰশ্ন যাৰ সঠিক উত্তৰ আমি সকলোৱে জনাটো অতি প্ৰয়োজনীয়। শিশুৱে জন্মৰ পিছতে কন্দাটো বিজ্ঞানে এটা আৱশ্যক আৰু সহজ প্ৰক্ৰিয়া বুলি মানে। তেন্তে প্ৰিয় দৰ্শক, আহক আমি প্ৰথমতে শিশুৱে জন্ম হৈ কন্দাক লৈ যি বৈজ্ঞানিক দৃষ্টিকোণ আছে এবাৰ বুজিবলৈ চেষ্টা কৰোঁ। তাৰপিছত হিন্দু ধৰ্মৰ সেই পৌৰাণিক কথাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। এটা নতুন জীৱনৰ প্ৰক্ৰিয়া আৰম্ভ হয় পুৰুষ আৰু স্ত্ৰীৰ সমাগমৰ সৈতে, যাৰ ফলত জীৱ এটাই নতুন শৰীৰ ৰূপত স্ত্ৰীৰ গৰ্ভত স্থান পায়। যেতিয়ালৈকে সন্তান মাকৰ গৰ্ভত থাকে, তেতিয়ালৈকে সন্তানটোৱে সাংসাৰিক পৃথিৱীখনৰ কথা একো গম নাপায়। সন্তান মাতৃগৰ্ভত স্থান পালেও সি উশাহ নিশাহ নলয়। তাৰ শৰীৰলৈ খাদ্য, পানী আদি মাকৰ লগত সংযুক্ত হৈ থকা গৰ্ভৰ নাড়ীৰ দ্বাৰা প্ৰবাহিত হয়। তেতিয়ালৈকে সন্তানৰ শৰীৰত হাওঁফাওঁ হয় যদিও সেয়া ব্যৱহাৰ নহয়। সন্তান মাকৰ গৰ্ভত এখন পাতল ছালৰ ভিতৰত বন্ধ হৈ থাকে, যি তৰল পদাৰ্থৰে ভৰি থাকে। বিজ্ঞানৰ ভাষাত এই তৰল পদাৰ্থটোক এমনিয়টিক ফ্লুইড বুলি কোৱা হয়। এই তৰল পদাৰ্থটো সন্তানৰ মুখ, শ্বাসনলী আৰু হাওঁফাওঁতো পোৱা যায়। যেতিয়ালৈকে সন্তান মাকৰ গৰ্ভত থাকে, তেতিয়ালৈকে এই তৰল পদাৰ্থটোৰ বাবে শিশুটিৰ একো ক্ষতি নহয়। বৰং এই তৰল পদাৰ্থটোৰ কাৰণে শিশুটি মাকৰ গৰ্ভত সুৰক্ষিত হৈ থাকে। প্ৰসৱ প্ৰক্ৰিয়া মাতৃ আৰু সন্তান দুয়োৰে বাবে কষ্টদায়ক হয়। যেতিয়া সন্তান মাকৰ গৰ্ভৰ পৰা ওলাই এই পৃথিৱী পায়, তেতিয়া সন্তানৰ বাবে চাৰিওফালৰ পৰিৱেশ সলনি হৈ যায়। যি পৰিৱেশত মাকৰ গৰ্ভত আছিল, সেই পৰিৱেশ নাপায়। এতিয়া শিশুটি জীয়াই থকাৰ বাবে উশাহৰ প্ৰয়োজন। শিশুটিৰ হাওঁফাওঁটোৱে প্ৰথমবাৰলৈ কাম কৰিবলৈ আৰম্ভ কৰে, কিন্তু হাওঁফাওঁত সেই তৰল পদাৰ্থবিধ সোমাই থাকে, যাক বাহিৰলৈ উলিওৱাটো শিশুটিৰ স্বাস্থ্যৰ বাবে অতি গুৰুত্বপূৰ্ণ। সেয়েহে ডাক্তৰে সেই তৰল পদাৰ্থখিনি উলিয়াবলৈ প্ৰথমতে গৰ্ভনাড়ীডাল কাটি দিয়ে আৰু তাৰপিছত শিশুটিক ওলোটা কৰি দিয়ে। এনেকুৱা অসহজ পৰিস্থিতিত শিশুটিয়ে প্ৰথমবাৰলৈ কান্দিবলৈ আৰম্ভ কৰে। এই কন্দা প্ৰক্ৰিয়াটোৰ সময়তে শিশুটিয়ে এটা দীঘলীয়া উশাহ লয়, যি উশাহ হাওঁফাওঁলৈ গুচি যায় আৰু গৰ্ভত থাকোঁতেই হাওঁফাওঁত সোমাই থকা তৰল পদাৰ্থখিনি ওলাই আহে। সেয়েহে সন্তানৰ জন্মৰ পিছতে কন্দাটো শিশুটিৰ স্বাস্থ্যৰ এটি শুভ লক্ষণ। যদি কোনো সন্তানে জন্ম হৈয়ে নাকান্দে, তেতিয়া ডক্টৰে শিশুটিৰ পিঠিত লাহে লাহে থপৰিয়াই দিয়ে, যাতে শিশুটিয়ে কন্দা আৰম্ভ কৰে। কাৰণ শিশুটিয়ে কান্দিলেহে তাৰ হাওঁফাওঁলৈ বায়ুৰ প্ৰৱাহ ঘটিব
আৰু হাঁওফাঁওত জমা হৈ থকা তৰল পদাৰ্থখিনি ওলাই আহিব। জন্মৰ পিছতে সন্তানৰ মগজুৱে সঠিক ৰূপত কাম কৰিবলৈ আৰু শৰীৰটোৱে সুচাৰুৰূপে কাম কৰিবলৈ অক্সিজেনৰ প্ৰয়োজন। যি সন্তানৰ হাঁওফাঁওলৈ বায়ু প্ৰয়োজন অনুসাৰে প্ৰবাহিত নহয় সেই সন্তানৰ হাঁওফাঁওৰ পৰা তৰল পদাৰ্থ উলিওৱাত কষ্ট হয়, যাৰ ফলত শিশুটিৰ মগজু আৰু শৰীৰটোৱে প্ৰয়োজনীয় অক্সিজেন নাপায়। এনে হোৱাটো সন্তানটিৰ স্বাস্থ্যৰ বাবে ক্ষতিকাৰক, কাৰণ মগজুত যদি সঠিক মাত্ৰাত অক্সিজেন নাপায় তেন্তে শিশুটি কোনো মানসিক ৰোগত ভুগিব পাৰে। প্ৰিয় দৰ্শক, এয়া আছিল বিজ্ঞানৰ কথা। এতিয়া জানো আহক আমাৰ ধৰ্মগ্ৰন্থসমূহে শিশুৱে জন্মৰ পিছতে কন্দাক লৈ কি কথা উল্লেখ কৰিছে। শিশুৱে যেতিয়া প্ৰথমবাৰৰ বাবে কান্দিবলৈ লয় তেতিয়া সেই কান্দোনৰ ধ্বনি শুনিবলৈ এনেকুৱা হয় যে শিশুটিয়ে যেন সুধিছে যে মই ক'ত আছোঁ, মই ক'ত আছোঁ। বিষ্ণু পুৰাণৰ মতে যেতিয়া ব্ৰহ্মাই সৃষ্টি ৰচনা কৰি আছিল তেতিয়া তেওঁ ভাবিলে যে তেওঁৰ নিচিনা সন্তানৰ সৃষ্টি কৰিব। কথামতে তেওঁৰ মায়াৰ বলত এটা পুত্ৰ সন্তানৰ জন্ম হ'ল। জন্মৰ পিছতে ব্ৰহ্মাৰ কোলাত সন্তানটোৱে কান্দি কান্দি অস্থিৰ হৈ পৰিল। তেতিয়া ব্ৰহ্মাই সন্তানটোক এই অস্থিৰতাৰ কাৰণ সুধিলে। তেতিয়া সন্তানটোৱে প্ৰশ্ন কৰিলে যে মই কোন, মই ক'ত আছোঁ, মোৰ নাম কি। তেতিয়া ব্ৰহ্মাই ক'লে যে জন্মৰ পিছতেই তুমি কান্দিবলৈ আৰম্ভ কৰিছা, সেয়েহে আজিৰ পৰা তোমাৰ নাম হ'ল ৰুদ্ৰ। তাৰপিছতো সন্তানটোৱে কান্দিবলৈ এৰা নাছিল। এইদৰে 7 বাৰলৈকে সন্তানটোৱে কান্দি আছিল, সেয়েহে ব্ৰহ্মাই ৰুদ্ৰৰ লগতে ভৱ, সৰ্ব, মহেশ, পশুপতি, ভীম, উগ্ৰ আৰু মহাদেৱ আদি নাম ৰাখিছিল। কোৱা হয় যে এই সন্তানটোৰ জন্মৰ আগত কোনো সন্তানে কন্দা আৰম্ভ কৰা নাছিল। তেতিয়াৰ পৰাই এটা নিয়ম হৈ পৰিল যে জন্মৰ পিছতেই সকলো সন্তানে কান্দিব। আন ধৰ্মৰ মান্যতা মতে শিশুৰ জন্মৰ পিছতে কোনোবা চয়তানে আহি শিশুটিক স্পৰ্শ কৰে আৰু সেই স্পৰ্শৰ বাবে শিশুটিয়ে কান্দে, সেয়েহে বহুতেই জন্মৰ পিছতেই শিশুটিৰ দুয়োখন কাণতে ধৰ্মীয় প্ৰাৰ্থনা গায় যাতে শিশুটিয়ে জন্মৰ পিছতে ভগৱানৰ নাম শুনে। গতিকে প্ৰিয় দৰ্শক, এয়াই আছিল শিশুৱে জন্মৰ পিছতে কন্দাৰ আঁৰত থকা বৈজ্ঞানিক আৰু ধৰ্মীয় কাৰণ। এতিয়া আপুনিও এবাৰ বিশ্লেষণ কৰি চাওক যে কোনটো মানিব পাৰি। যদি ধৰ্মীয় গ্ৰন্থত উল্লেখ থকা কথা অলৌকিক যেন লাগে তথাপি ওলাই কৰিব নোৱাৰি, কাৰণ আমাক সৃষ্টি কৰা কোনোবা নহয় কোনোবা নিশ্চয় আছে যি সৰ্বশক্তিমান। ধন্যবাদ।